আজৰি দুস্তপ্ত পৰিস্থিতি। মৃতদেহ লৈ পথ অৱৰোধ ক্ষুব্ধ ৰাইজৰ। আৰক্ষীৰ লাঠি চালনা, চিলাৰাই নাৰ্ছিং হোমৰ বিৰুদ্ধে প্ৰতিবাদ, চিকিৎসকৰ অৱহেলাৰ বাবেই যুৱকৰ মৃত্যুৰ অভিযোগ। এই উত্তপ্ত পৰিস্থিতি ধুবুৰী চহৰৰ। ধুবুৰীৰ চিলাৰাই নাৰ্ছিং হোমৰ বিৰুদ্ধে ক্ষুব্ধ হৈ পৰিছে উত্তেজিত ৰাইজ। এজন যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি এই পৰিস্থিতিৰ সৃষ্টি হয়। বিদ্যুৎ স্পৃষ্ট হোৱা বিনোদ বিন নামৰ এজন যুৱকক চিলাৰাই মাল্টি স্পেচিয়েলিটি হস্পিটেলত ভৰ্তি কৰোৱা হৈছিল। ধুবুৰীৰ 16 নম্বৰ ৱাৰ্ডৰ জি টি বি ৰোডৰ যুৱকজন বিদ্যুৎ স্পৃষ্ট হৈ গুৰুতৰভাৱে অসুস্থ হয়। লগে লগেই চিলাৰাই হস্পিটেলত ভৰ্তি কৰায় পৰিয়ালৰ লোকে। কিন্তু চিকিৎসকে প্ৰয়োজনীয় চিকিৎসা নকৰাৰ অভিযোগ উঠিছে। পাছত যুৱকজনক গৌৰীপুৰ নাৰ্ছিং হোমলৈ নিয়া হয় আৰু তাতেই চিকিৎসকে মৃত বুলি ঘোষণা কৰে। আমি ফাৰ্ষ্ট টাইম আহিলোঁ, তেতিয়া নাৰ্ছ চালোঁ, নাৰ্ছ চলি আছে, নাৰ্ছখন চলি আছিলে। তাৰপিছত দুধ খোৱালে, গাখীৰ খোৱালে, গাখীৰ খাই আছে। গাখীৰ খোৱালে পিছত তাৰপিছত ফটাক কৰি লৈ গ'লে বেলেগ আমাৰ গৌৰীপুৰ নাৰ্ছিং হোমত, নাৰ্ছিং হোমত লৈ গ'ল। নাৰ্ছিং হোমত লৈ যোৱাৰ পিছতে তাৰ 10 মিনিট আগত লৈ আহিলে পেচেণ্টখন বাচি গ'ল হয়। এই ঘটনাক লৈ পৰিয়ালৰ লোকৰ লগতে স্থানীয় ৰাইজ উত্তেজিত হৈ পৰে। মৃতদেহ লৈ চিকিৎসালয়ৰ সন্মুখতেই অৱৰোধ কৰে পথ। চিকিৎসালয়খনলৈ শিলগুটি দলিয়াই ৰাইজক ছত্ৰভংগ দিয়াবলৈ আৰক্ষীয়ে লাঠি চালনা কৰে। আহত হয় কেইবাজনো লোক। শিল দলিওৱা আৰম্ভ কৰিছে, আপোনালোকৰ সন্মুখত এইটো ঘটনা হৈছে। গতিকে যেতিয়া শিল দলিয়াই আমাৰ হস্পিটেল ভিতৰত পেচেণ্ট আছে, তাত যেতিয়া শিলবোৰ আহি পৰিছে হস্পিটেলৰ গ্লাছ এয়া ভাঙি গৈছে, তেতিয়া আমি উপায় নাপায় তেওঁলোকক ইয়াৰপৰা বলপূৰ্বক আঁতৰাই দিবলগীয়া পৰিস্থিতি এটা সৃষ্টি হৈছে। আমাৰ ৰুট ব্লকেটটো আমি তেনেকৈ ক্লিয়াৰ কৰিবলগীয়া হ'ল। তো মানে বৰ্তমান আহি পেলাই আমি যেতিয়া কথা পাতিছোঁ হস্পিটেল কৰ্তৃপক্ষৰ লগত, তেওঁলোকে আমাক জনাইছে, এইখন প্ৰাইভেট হস্পিটেল হয়, তেওঁলোকে আমাক জনাইছে যে এটেণ্ডেড ডক্টৰ আছিল, ডক্টৰে কৈছে যে পেচেণ্টজন ব্লড ডেড অৱস্থাত আনিছিল আৰু সেইটো থ্ৰু ECG ৰিপৰ্ট কনফাৰ্ম কৰিছে। তৎসত্ত্বেও ডক্টৰজনে এটা চেষ্টা কৰা বুলি কৈছে যে পাম্পিং কৰিছিল, কিবা কৰিছিল, কিন্তু তেওঁ অহা নাছিল, জীৱনটো অহা নাছিল, তাৰমানে ব্লড ডেড অৱস্থাত আনিছিল। আনহাতে চিলাৰাই চিকিৎসালয়ৰ চিকিৎসকে কয় যে বিদ্যুৎ স্পৃষ্ট যুৱকজনক চিকিৎসা প্ৰদানৰ চেষ্টা কৰা হৈছিল, কিন্তু চিকিৎসালয়লৈ অনা অৱস্থাতেই এক প্ৰকাৰ তেওঁ মৃত অৱস্থাত আছিল। চিলাৰাই হাস্পাতালৰ পৰিচালন সঞ্চালক ডাক্তৰ ডি জে নাথে কয়, একচুৱেলি কথাটো কি হ'ল, বিনত বিন আছিলে তেওঁৰ নাম, ইয়ং ল'ৰা 27 মান, ইলেক্ট্ৰিক শ্বক হৈ আমাৰ ইমাৰ্জেঞ্চিত আহিছিলে। আমাৰ ইমাৰ্জেঞ্চি 24/7 আপোনাৰ ডক্টৰ থাকে, ইমাৰ্জেঞ্চি ডক্টৰ আহিব থাকে। তেওঁ আহি পেলাই পেচেণ্টটো চালে, চাই পিনে মানে তেওঁ ক্লিনিকেলি তেওঁ মানে প্ৰায় চিয়ৰে যে পেচেণ্টটো ডেথ ক্লিনিকেলি, ঠিক আছে। তেওঁ আকৌ ECG কৰিলে, ECGটো ধৰক ডেথে আৰু, ECGখন ডেথে, তো ট্ৰেছ লাইন পোৱাৰ কাৰণে তেওঁ আকৌ মানে ক্লিনিকেলি আকৌ মানে CPR দিলে, যোনটো আমাৰ এই মেডিকেল টাৰ্মত আপোনাৰ পেচেণ্টৰ পাছত CPR, কিন্তু তেওঁ আগতেই ক্লিনিকেলি মানে তেওঁ ডেথ বুলি লিখে। CPR দিয়াৰ পাছত আকৌ মানে তেওঁ ক্লিনিকেলি চালে নাই, পেচেণ্টটো নাই, ব্ৰড ডেথ। তাৰপিছত আকৌ এখন ECG কৰিলে, ECGখন ফ্লেট লাইন আৰু, এই ফ্লেট লাইন হৈ পেলাই তেওঁ আকৌ অফিচিয়েলি ডিক্লেয়াৰ কৰিলে যে পেচেণ্টটো ডেথ হোৱা বুলি, অফিচিয়েলি ECGখনো আমাৰ হাতত আছে একচুৱেলি। তাৰপাছত তেওঁলোকৰ মানে পেচেণ্টজনৰ চাগে এটেণ্ডেণ্টে বুজি পালে দুজনমান, তাৰপাছত তেওঁলোকৰ আৰু সেই
মানুহ লগৰ মানুহ আহিলে তেওঁলোকে চাগে এই বস্তু নুবুজিলে তেওঁলোকৰ মতে মানে পেচেণ্টটো জীয়াই আছে গৈ পেলাই তেওঁলোকে ইয়াতে সন্তুষ্ট নহয় পেচেণ্টটো লৈ গ'ল লৈ গৈ পেলাই মছৰ আকৌ সেই বেলেগত লৈ গ'ল নেকি গৌৰীপুৰত লৈ গৈছে গৌৰীপুৰ নাৰ্ছিঙত তাতেও মই আৰু লগত কথা পাতিলোঁ তেওঁলোকেও ডেড বুলি ডিক্লেয়াৰ কৰিছে তাতেও ই চি জি এখন কৰিছে মোৰ লগত ইনফেক্ট আছে ই চি জিখন তাতেও ই চি জিখন চেম আৰু ডেড এই ঘটনাক লৈ সমগ্ৰ ধুবুৰীতেই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ধুবুৰীৰ পৰা মহিবুল হক আলমৰ ৰিপৰ্ট অসম লাইভ 24